नमस्कार বন্ধু বান্ধৱী সকল স্বাগতম জনাইছো আজিৰ এই ভিডিঅটিলৈ। আশা কৰো সকলো ভালে আছে আৰু যিসকলে জব বিচাৰি আছে বা জব চেঞ্জ কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে মই সদায় ভিডিঅৰ মাধ্যমত লৈ আনো জব কিছুমান বাৰ্তা। সো ভিডিঅটো শেষলৈকে চাই থাকিব, আমি ডাইৰেক্টলি ভিডিঅটো আৰম্ভ কৰিম একো একোটা জবৰ লগতে। প্ৰথম জবটো আহিছে ৱান্টেড ইয়ং ৱমেন গাৰ্ল টু ৱৰ্ক ইন ডেণ্টেল ক্লিনিক। কোৱালিফিকেশ্যন মেট্ৰিক পাছ, কণ্টেক্ট নাম্বাৰ দিয়া আছে। যদিহে কোনোবা ডেণ্টেল ক্লিনিকত কাম কৰিব বিচাৰে তেতিয়াহ'লে এবাৰ কণ্টেক্ট কৰি ল'ব, ঠিক আছে। ইয়াত ৱমেন বা ছোৱালীহে বিচৰা হৈছে ডেণ্টেল ক্লিনিকৰ কাৰণে। মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, তথাপিও এবাৰ ফোন কৰি ডিটেইলছৰ সৈতে আলোচনা কৰি ল'ব। প্ৰথম কথা সুধিব আপোনালোকে কোন ঠাইৰ লোকেশ্যন কি ক'ৰ হয় আৰু চেলাৰী কিমান দিব আৰু আপোনালোকে কিবা চাৰ্জ ল'ব নেকি, তেনেকুৱা কিবা কথা তিনিটা চাৰিটা কথা আগতীয়াকৈ সুধি ল'ব। তাৰপিছতে আপোনালোকে ইণ্টাৰভিউ ছিডিউল কৰিব। ভালেকেইটা জব আছে, চ' আপোনালোকে ভিডিঅ'টো দীঘলীয়া হ'লেও আপোনালোকে এটা এটাকৈ চাই যাব যাতে আপোনালোকৰ কোনো জব মিছ নহয়। যি যোনটো জব আপুনি বিচাৰি আছে সেই জবটো যাতে আপোনালোকে বিচাৰি পায়। চ' ছেকেণ্ড জবটো হৈছে ৰেচিডেঞ্চিয়েল স্কুল ইন বাৰাপানী। চ' বাৰাপানীটো মেঘালয়ত আছে আৰু তাত টিচাৰৰ কাৰণে ভেকেঞ্চি খালী হৈছিলে। ছায়েন্স, ইংলিছ, কম্পিউটাৰ, পলিটিকেল ছায়েন্স, ইকনমিক্স, এডুকেশ্যন আৰু লগতে দৰকাৰ হৈছিলে ৱাৰ্ডেন, ঠিক আছে, উইথ প্ৰিফাৰেবলি উইথ স্পৰ্টছ বেকগ্ৰাউণ্ড। যিসকল স্পৰ্টছ বেকগ্ৰাউণ্ডৰ হয় তেনেকুৱা ৱাৰ্ডেন দৰকাৰ হৈছিলে। অধিক জানিবৰ কাৰণে আপোনালোকে যোগাযোগ নাম্বাৰ দিয়া আছে, এই যোগাযোগ নাম্বাৰত কল কৰিব, সকলো তথ্য আপোনালোকে ভালদৰে আলোচনা কৰিব, তাৰপিছতে ইণ্টাৰভিউ ছিডিউল কৰিব। নেক্সট জবটো হৈছিলে জব ভেকেঞ্চি ফৰ এক্সপিৰিয়েঞ্চড হোটেল মেনেজাৰ এণ্ড চেফ ইন বটিক হোটেল অফ গুৱাহাটী। চ' এইটো গুৱাহাটী লোকেশ্যনৰ কাৰণে হয়। হোটেল বটিকত দৰকাৰ হৈছিলে হোটেল মেনেজাৰ আৰু চেফ। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে এবাৰ যোগাযোগ কৰি ল'ব, আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰি ল'ব, তাৰপিছতে আপোনালোকে এপ্লাই কৰিব। নেক্সট হৈছিলে এক্সপিৰিয়েঞ্চ ফ্ৰিলেঞ্চাৰ ৱেব ডিজাইনাৰ কণ্টেণ্ট এডিটৰছ উইথ ছাউণ্ড নলেজ ইন ক্ৰিয়েটিং কণ্টেণ্ট ইন ফটোশ্বপ, কোৰেল ড্ৰ এটচেট্ৰা এণ্ড পাব্লিছিং ইন ইনষ্টাগ্ৰাম, টুইটাৰ, ফেচবুক, ইউটিউব নিডেড ইন গুৱাহাটী। চ' যিসকলে ফ্ৰিলেঞ্চ কাম কৰে বা যিসকল ডিজিটেল মাৰ্কেটিঙৰ বেকগ্ৰাউণ্ডৰ হয় তেওঁলোকে এবাৰ এপ্লাই কৰি চাব পাৰে। ইয়াত আপোনালোকৰ বৰ বিশেষ কাম নহয়, ফ্ৰিলেঞ্চাৰ ৱেব ডিজাইনাৰ বা কণ্টেণ্ট এডিটৰ দৰকাৰ হৈছিলে আৰু ফটোশ্বপ কোৰেল ড্ৰৰ ভালদৰে নলেজ থাকিব লাগিব আৰু সেইবোৰে আপোনালোকে ছ'চিয়েল মিডিয়াত পোষ্ট কৰিব লাগিব, ঠিক আছে, পাব্লিছ কৰিব লাগিব। চ' যিসকল এলিজিবল হয় তেওঁলোকে ইমেইলৰ মাধ্যমেৰে এপ্লাই কৰিব পাৰে। নেক্সটটো হৈছিলে, লাষ্ট ভিডিঅ'টো আপোনালোকক জনাইছিলোঁ, ডাটা এণ্ট্ৰি অপাৰেটৰ কাম অফিচ কোঅৰ্ডিনেটৰ দৰকাৰ হৈছিলে গুৱাহাটীৰ লোকেশ্যনৰ কাৰণে এণ্ড আদাৰ প্লেচেছ ইন আছাম আৰু অসমৰ বিভিন্ন প্লেচৰ কাৰণে হয়। চ' এনেকুৱা থাকিলে অলপ ডাউটফুল লাগে। কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেট উইথ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি, ইণ্টাৰেষ্টেড কেণ্ডিডেট কেন চেণ্ড দিয়াৰ বায়'ডাটা, ষ্টাম্প ছাইজ ফটোগ্ৰাফ টু মেইল আইডি, চ' ষ্টাফ মেন পাৱাৰ টু এট দ্য ৰেট জিমেইল ডট কম। হয়তো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে, মেইল আইডিত নিজৰ চিভি চেণ্ড কৰি চাব পাৰে। গুৱাহাটী আৰু অল লোকেশ্যনৰ কাৰণে হয়। চ' আপোনালোকে যেতিয়া এপ্লিকেশ্যনটো ছাবমিট কৰিব তাত লিখি দিব ছাবজেক্ট লাইনত এপ্লিকেশ্যন ফৰ দ্য পষ্ট অফ ডাটা এণ্ট্ৰি অপাৰেটৰ, সম্পূৰ্ণ পষ্টটোৰ নাম লিখি দিব, ফৰ কোনটো লোকেশ্যনৰ কাৰণে হয়। যদি আপুনি গুৱাহাটী লোকেশ্যনৰ কাৰণে লিখে তেতিয়াহ'লে ফৰ গুৱাহাটী লোকেশ্যন এনেকৈ লিখি দিব ছাবজেক্ট লাইনত, তেতিয়া তেওঁলোকে আপোনালোকক সেই মাধ্যমত বা সেই ডেটাৰ অনুসৰি আপোনালোকক ছিলেক্ট কৰিব। চ' এবাৰ ট্ৰাই কৰি চাব পাৰে যিসকলে এলিজিবল হয়। নেক্সটটো কাজিৰঙা ইউনিভাৰ্চিটিত ওলাইছিলে, ইয়াত আপোনাৰ ছিনিয়ৰ হিউমেন ৰিচোৰ্চ পাৰ্চনেল দৰকাৰ হৈছিলে কাজিৰঙা ইউনিভাৰ্চিটিত আৰু ইয়াৰ কোৱালিফিকেশ্যনৰ ওপৰত ভালদৰে ইয়াত উল্লেখ নাই, মানে ফোনবিলাক অলপ ব্লাৰ টাইপৰ আহিছে। চ' ইয়াত আপোনালোকে কিছুমান ধৰক যিটো অফিচিয়েলি যিবিলাক ছফ্টৱেৰ ইউজ হয় সেইবিলাক আপোনালোকে জানিব লাগিব আৰু কোৱালিফিকেশ্যনটো ইয়াত দিয়া আছে এম বি এ বা পি জি ডি এম কৰা হ'ব লাগিব, ঠিক আছে, হিউমেন ৰিচোৰ্চত। চ' যিসকলে ইচ্ছুক হয় তেওঁলোকে এপ্লাই কৰিব পাৰে। মই এপ্লাই মেইল আইডিটো কৈ দিছোঁ, যদিহে আপোনালোকে পি জি ডি এম বা এম বি এ কৰা আছে আৰু লগতে যদি অভিজ্ঞতা আছে 3-5 বছৰৰ তেতিয়াহ'লে আপোনালোকে প্ৰিফাৰেঞ্চ পাব। এপ্লাই কৰিবৰ কাৰণে hr@kaziranga.university.in এইটো মেইল আইডিত আপোনালোকে চেণ্ড কৰিব। নেক্সট জবটো হৈছিলে এটা চিমেণ্ট কোম্পানীৰ ফালৰ পৰা, ঠিক আছে, চিটুৱেশ্যন ভেকেণ্ট আৰ্জেণ্ট হায়াৰিং ফৰ এ লিডিং চিমেণ্ট কোম্পানী টু বি বেছড ইন ভেৰিয়াছ পাৰ্টছ অফ নৰ্থ ইষ্ট। ত' নৰ্থ ইষ্টৰ বিভিন্ন ঠাইত মানে পাৰ্টছবোৰ আছে চিমেণ্ট কোম্পানীৰ যিবোৰ হায়াৰিং কৰিছে তেওঁলোকৰ, ঠিক আছে, গোটেই নৰ্থ ইষ্টতে আছে। মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ গ্ৰেজুৱেট হ'ব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। পষ্টকেইটা ভালেখিনি আছে, মই আপোনালোকক এটা এটা পষ্ট বুজাই দিছোঁ। এৰিয়া ছেলছ মেনেজাৰ 10টা পষ্ট আছে, ছেলছ এক্সিকিউটিভৰ কাৰণে 10টা পষ্ট আছে, লজিষ্টিক্স এক্সিকিউটিভৰ কাৰণে 10টা পষ্ট, একাউণ্টছ এক্সিকিউটিভৰ কাৰণে 10টা পষ্ট, চিভিল ইঞ্জিনিয়াৰ্ছ কাম টেকন' মাৰ্কেটিং 10টা পষ্ট, ৱেৰহাউচ অপাৰেটৰ আছে 10টা পষ্ট,
যদিহে আপোনালোকে ইচ্ছুক হয় বা এলিজিবল হয় গ্রেজুয়েট হয় তেতিয়াহলে তলত দিয়া মেইল আইডিত এপ্লাই করব লাগিব নিজৰ আপডেটেড সিভিখন মেইল আইডিটো এবাৰ কৈ দিছো HRCID2021@gmail.com এইটো মেইল আইডিত নিজৰ আপডেটেড সিভিখন সেন্ড কৰি এপ্লাই কৰিব নেক্সট হৈছে রেপুটেড ট্রেডিং অর্গেনাইজেশন লুকিং ফর এ সিনিয়র অ্যাকাউন্টেন্ট চার্টার্ড অ্যাকাউন্টেন্ট টু হ্যান্ডেল GST TDS এন্ড ব্যাঙ্ক এন্ট্রিজ ভেরি হ্যান্ডসাম স্যালারি পোস্ট ইয়োর রিজিউম এট দিস মেইল আইডি সো এজন চার্টার্ড অ্যাকাউন্টেন্ট বা সিনিয়র অ্যাকাউন্টেন্ট দরকার হয়েছিল যোনে নাকি GST TDS আর ব্যাঙ্ক এন্ট্রিজব হ্যান্ডেল করবেন স্যালারি ভাল দিব আপনার যদি কোনোবা ইচ্ছুক হয় এলিজিবল হয় তলত দিয়া মেইল আইডিত নিজের আপডেটেড সিভিখন সেন্ড করে এপ্লাই করবেন নেক্সট হৈছে এইটো আপোনালোকৰ টিচাৰৰ জব হয় গুৱাহাটী লোকেশ্যনৰ কাৰণে PGT সচিয়লজি আৰু ইকনমিক্স দৰকাৰ হৈছিলে কোৱালিফিকেশ্যন পোষ্ট গ্ৰেজুৱেট হ'ব লাগিব লগতে BEd কৰা হ'ব লাগিব আৰু বিচৰা হৈছে 3 বছৰৰ অভিজ্ঞতা যদি কোনোবাই এলিজিবল হয় ইচ্ছুক হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড CV খন আৰু লগতে সকলো নথিপত্ৰৰ সৈতে এপ্লাই কৰিব পাৰে নেক্সট হৈছে ডিলাৰত ওলাইছিলে অটোমোবাইল ডিলাৰশ্বিপ এইটো পদ্মাৰ অটো ৱৰ্ল্ড কমার্শিয়াল সেলস অফিসার বা টিম লিডার দরকার হয়েছিল মিনিমাম কোয়ালিফিকেশন হাই সেকেন্ডারি অর ইকুইভেলেন্ট হব লাগিব লগতে আপনার টু হুইলার ড্রাইভিং লাইসেন্স ম্যান্ডেটরি ঠিক আছে ফর CSO এক্সপিরিয়েন্স ইন সেলস প্রিফার্ড CSO কারণে মানে কমার্শিয়াল সেলস অফিসারের কারণে এক্সপিরিয়েন্স দরকার হব ফ্রেশার সকলো এপ্লাই করব পাৰিব ফর TL টিম লিডারের কারণে প্রায়র এক্সপিরিয়েন্স ঠিক আছে ইন সেলস এন্ড টিম হ্যান্ডলিং ইজ ম্যান্ডেটরি সো টিম লিডাৰৰ কাৰণে আপোনালোকৰ এক্সপিৰিয়েন্স লাগিব আৰু চেলছ আৰু টিম হেণ্ডলিং কৰিবলৈ আপোনালোকৰ ভালদৰে নলেজ থাকিব লাগিব চেলাৰী আপোনালোকৰ ইণ্ডাষ্ট্ৰি মতে দিব ভাল চেলাৰী দিব যদিহে কোনোবা ইচ্ছুক হয় এলিজিবল হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড CV খন চেণ্ড কৰিব লাগিব ইয়াত কেইবাটাও মেইল আইডি দিয়া আছে দুটা মেইল আইডি দিয়া আছে আপোনালোকে যিকোনো এটা মেইল আইডিত চেণ্ড কৰিব পাৰে bhaskarjyoti.sharma@pcwmaruti.com ইয়াত চেণ্ড কৰিব পাৰে অথবা hr.khanapura@pcwmaruti.com ইয়াতো আপোনালোকে চেণ্ড কৰিব পাৰে যিকোনো এটাত কৰিলেও হ'ব ৱাক ইন ইণ্টাৰভিউ ফ্ৰম 27 অনৱাৰ্ডছ টিল 31 ডিচেম্বৰ ফ্ৰম 11 to 3 PM আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব 27ৰ পৰা 31 ডিচেম্বৰলৈকে ফ্ৰম 11 AM টু পুৱা 11 বজাৰ পৰা দুপৰীয়া 3টালৈকে হ'ব ঠিক আছে আৰু আপোনালোকৰ এড্ৰেছ দিয়া আছে পদ্মাৰ কাৰ ৱৰ্ল্ড প্ৰাইভেট লিমিটেড অপজিট ফাৰ্ম গেট খানাপাৰাত আছে যোগাযোগ নাম্বাৰো দিয়া আছে যদিহে কোনোবা ইচ্ছুক হয় আপোনালোকে ডাইৰেক্টলি এবাৰ যোগাযোগ কৰি ল'ব পাৰে যে ডাইৰেক্ট ইণ্টাৰভিউ দিব যাব পাৰিম নে এপ্লাই কৰিবলৈ প্ৰথম এবাৰ যোগাযোগ কৰি ল'ব হাই ছেকেণ্ডেৰী পাছ লাগে মিনিমাম যিসকলে এইখিনি এক্সপিৰিয়েঞ্চ আছে বা আগতীয়াকৈ কৰিছে তেওঁলোকৰ কাৰণে এটা অপৰ্চুনিটি আছে পদ্মাৰত কাম কৰিবৰ কাৰণে বহুত ভাল এটা প্লেটফৰ্ম হয় এলিজিবল সকল ইচ্ছুকসকল সোনকালে আপোনালোকে যোগাযোগ কৰিব নেক্সট হৈছিলে আগতো মই আপোনালোকক জনাইছিলোঁ প্ৰি স্কুলৰ কাৰণে দৰকাৰ হৈছিলে মণ্টেশ্বৰী ট্ৰেইন টিচাৰ ফৰ জুৰ তিনিআলি গুৱাহাটী চেলাৰী একেবাৰে কম 4,500 পৰা আৰম্ভ হ'ব আৰু লগতে থাকিব ইনচেণ্টিভ যদিহে কোনোবা এলিজিবল হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড CV খন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট হৈছিলে কিণ্ডাৰজয় মণ্টেশ্বৰী এণ্ড কিণ্ডাৰজয় স্কুল আজাৰাত অৱস্থিত ইয়াত ফিমেল টিচাৰ দৰকাৰ হৈছিলে ইংলিছৰ কাৰণে আৰু কোঅৰ্ডিনেটৰ দৰকাৰ হৈছিলে কোৱালিফিকেশ্যন আপোনালোকৰ ইংলিছত ভাল কমাণ্ড হ'ব লাগিব গুড কমিউনিকেশ্যন স্কিল থাকিব লাগিব ফ্ৰেছাৰ সকলো এপ্লাই কৰিব পাৰিব যিসকলে এলিজিবল হয় ইচ্ছুক হয় তেওঁলোকে ডাইৰেক্টলি আহিব পাৰিব যাব পাৰিব এইটো এড্ৰেছত এইটো স্কুলৰ এড্ৰেছ হয় হাউচ নম্বৰ 1 প্ৰফেচাৰ্ছ কলনি 2 নিয়াৰ ডন বস্কো ইউনিভাৰ্চিটি ফোন নম্বৰ দিয়া আছে যদি কিবা জানিব লগা থাকে এবাৰ যোগাযোগ কৰি ল'ব আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰি ল'ব তাৰপিছতে আপোনালোকে ইণ্টাৰভিউ দিব যাব নেক্সট হৈছিলে এটা TNT প্ৰজেক্টছ লিমিটেড হয় ইয়াত এটা ৰেপুটেড কনষ্ট্ৰাকশ্যন কোম্পানী হয় গুৱাহাটীত অৱস্থিত তাত দৰকাৰ হৈছিলে চিভিল ইঞ্জিনিয়াৰ লগতে 4 বছৰৰ অভিজ্ঞতা বিচৰা হৈছে প্ৰজেক্ট মেনেজমেণ্ট আৰু কোঅৰ্ডিনেশ্যন ঠিক আছে উইথ ভেৰিয়াছ ছাইটছৰ লগতে কেণ্ডিডেট শ্বুড হেভ গুড কমিউনিকেশ্যন স্কিলছ এণ্ড টেকনিকেল নলেজ থাকিব লাগিব যদিহে আপোনালোকে এলিজিবল হয় তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড CV খন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট হৈছিলে BCOM বা MCOM MCOM কৰা দৰকাৰ হৈছিলে অফিচ ক্লাৰ্ক এটা CA ফাৰ্মত দৰকাৰ হৈছিলে গুৱাহাটীত অৱস্থিত যদিহে কোনোবা এলিজিবল হয় বা আপোনালোকে যদি কৰিব বিচাৰে তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ CV খন চেণ্ড কৰিব পাৰে যোগাযোগ নাম্বাৰো দিয়া আছে যদি কিবা জানিবলৈ থাকে আপোনালোকে এবাৰ যোগাযোগ কৰি ল'ব পাৰে যিসকলে একাউণ্টছৰ কাম কৰে বা একাউণ্টছত কৰিব বিচাৰে তেওঁলোকে ফ্ৰেছাৰ যদি হয় তেওঁলোকে প্ৰথমে CA ফৰ্মত কৰাটো মই বহুতেই গুৰুত্বপূৰ্ণ বুলি ভাবোঁ যিহেতু তাত বহুত নলেজ পোৱা যায় আপোনালোকে আগন্তুক দিনত ভাল এটা চেলাৰীৰ সৈতে নিজৰ একাউণ্টিঙৰ কাম কৰি যাব পাৰিব চ' যিসকল এলিজিবল হয় তেওঁলোকে এবাৰ কণ্টেক্ট কৰি এপ্লাই কৰিব পাৰে
नेक्स्ट हो ज्योतिर्मय वेलफेयर सोसाइटी तक दरकार ग्रेजुएट ग्रेजुएट एप्लिकेशन दरकार बयस दिया है 25 to 40 इयर्स भर हम लगे पोस्टर नाम से क्लास्टर डेवलपमेंट एक्जिक्यूटिव एट सेंगा बरपेटा सो यू बरपेटा लोकेशन कारण है लास्ट डेट 3rd January हम एबार जोाजोग कर लो जोाजोग नम्बर दिया है कि लगे अपना क्वालिफिकेशन सरी क्वालिफिकेशन ग्रेजुएट हो लगे और डकुमेंट्स कि लगे क्या अभिज्ञता लगे कि सैलरी कि दी सको कथ आगत कन्फार्म कर लगभग इंटरव्यू शिड्यूल कर। नेक्स्ट হৈছিলে এটো MNC লাইফ ইনসুরেন্স কোম্পানি হয়। যদি কোনোবা লাইফ ইনসুরেন্স কোম্পানিত যদি কেরিয়ার কৰিব বিচাৰে কেরিয়ার বনাব বিচাৰে তেওঁলোকে এবাৰ ট্রাই কৰি চাব পাৰে। স্যালারি 5 lakhs to 10 lakhs হ'ব পার ইয়ার প্লাছ থাকিব ইনসেন্টিভ। MDRT বা ক্লাব মেম্বার্স সকলে এপ্লাই কৰিব পাৰে। ভেকেন্সি ফর গুৱাহাটী অনলি সো এটো ভেকেন্সি অকল কেৱল গুৱাহাটীৰ কাৰণে হয়। যিসকলে গুৱাহাটীৰ পৰা বিলং কৰে তেওঁলোকে হোৱাটছআপৰ মাধ্যমেৰে আপোনাৰ CV-খন সেন্ড কৰি এপ্লাই কৰিব পাৰে আৰু যদি কিবা জানিবলৈ থাকে আপোনালোকে হোৱাটছআপতে টেক্সট কৰি জানি ল'ব পাৰিব। नेक्स्ट হৈছিলে সেলস এক্সিকিউটিভ দরকার হৈছিলে FMCG ডিস্ট্রিবিউটর কারণে এটা গুৱাহাটী লোকেশনের কারণে হয়। লগতে ক্যান্ডিডেটজনের টু হুইলার থাকিব লাগিব। কন্টেক্ট নাম্বার দিয়া আছে যিসকলে এপ্লাই কৰিব বিচাৰে বা সেলস এক্সিকিউটিভ হিসাবে কাম কৰিব বিচাৰে তেওঁলোকে এবাৰ যোগাযোগ কৰিলে পৰে কিবা যদি জানিবলৈ থাকে সকলো কথা কনফার্ম কৰাৰ বিষয়তে আপোনালোকে ইন্টারভিউ শিডিউল কৰিব। নেক্সট হৈছিলে ম্যানেজার রিকোয়ার্ড হৈছিলে সত্যনারায়ণ টি স্টেট নাহকটিয়া ডিব্ৰুগড়ৰ হয়। ইয়াত দরকার হয়েছিল ফ্যাক্টরি প্রোডাকশন ম্যানেজার উইথ প্রপার নলেজ থাকিব লাগিব CTC বনোয়ার আর টি টেস্টার ফর চেকিং টিজ প্রডিউসড অন আওয়ারলি বেসিস টু বি স্টেশনড এট দ্য গার্ডেন সো সকলোবর নলেজ এখানে থাকিব লাগিব টি গার্ডেনের লগত যেখানে সংগতি রাখে। ইন্টারেস্টেড ক্যান্ডিডেট সকলে মেইল করব লাগিব নিজের CV-খন তলত দিয়া ইমেইল আইডি ঠিক আছে সত্যনারায়ণ টি স্টেট @gmail.com যিসকলে ইচ্ছুক হয় বা আগতীয়াকৈ কাম কৰিছে তেওঁলোকৰ কাৰণে প্ৰিফাৰেন্স হ'ব তেওঁলোকে সোনকালে জবটো পাবলৈ সক্ষম হ'ব চ' যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে। নেক্সট হৈছিলে ইমিডিয়েট ৰিক্ৰুটমেণ্ট ইউৰো লিংক লেংগুৱেজ একাডেমি ইজ হায়াৰিং ফিমেল কেণ্ডিডেটছ ফৰ দ্য পষ্ট অফ ইংলিছ লেংগুৱেজ টিচাৰ চ' ইংলিছ লেংগুৱেজ টিচাৰৰ কাৰণে দৰকাৰ হৈছিলে এটা একাডেমিত ফিমেল কেণ্ডিডেট গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট হ'ব লাগিব লগতে এক্সেলেণ্ট কমিউনিকেশ্যন স্কিলছ থাকিব লাগিব তেতিয়া এপ্লাই কৰিব পাৰিব। চেলাৰি 22,000 পাৰ মান্থ হ'ব। যিসকলে এলিজিবল হয় এপ্লাই কৰিব বিচাৰে তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ CV-খন চেণ্ড কৰিব পাৰে। যোগাযোগ নাম্বাৰো দিয়া আছে যদিহে কিবা জানিবলৈ থাকে এবাৰ যোগাযোগ কৰি কনফাৰ্ম কৰি ল'ব পাৰে। নেক্সট হৈছিলে ষ্টুডেণ্ট গেলাৰী হেজ অপেনিং ফৰ দ্য ফলোয়িং পজিশ্যনছ ষ্টুডেণ্ট গেলাৰীত দৰকাৰ হৈছিলে তেওঁলোকে হায়াৰিং কৰিছিলে মাৰ্কেটিং মেনেজাৰ দৰকাৰ হৈছিলে MBA মার্কেটিংত করা 2 to 5 years এক্সপিৰিয়েন্স থাকিব লাগিব সেলস অর রিলেটেড ফিল্ড একাউন্টেন্ট দরকার হয়েছিল আর ডাটা এন্ট্রি অপারেটর দরকার হয়েছিল বেচেলর ডিগ্রি করা হব লাগিব 2 to 3 years এক্সপিৰিয়েন্স বিচরা হয়েছে আর প্রফিসিয়েন্ট থাকিব লাগিব টেলি ERP MS অফিস অডিটিং GST ফাইলিং এন্ড আদার রিলেটেড সফটওয়্যার ফ্রিলেন্সার্স দরকার হয়েছিল ওয়েবসাইটস IT এন্ড সফটওয়্যার অ্যাপ ডেভেলপমেন্ট রাইটিং এন্ড কন্টেন্ট ডেভেলপমেন্ট গ্রাফিক ডিজাইন ফেশ্বন ডিজাইন প্ৰডাক্ট ফটোগ্ৰাফি এইবিলাক দৰকাৰ হৈছিলে পোষ্ট যিসকলে ইচ্ছুক হয় বা এলিজিবল হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ CV-খন চেণ্ড কৰিব পাৰে অথবা আপোনালোকে হোৱাটছআপৰ মাধ্যমেৰে এপ্লাই কৰিব পাৰে। হোৱাটছআপ নাম্বাৰো দিয়া আছে তাতো আপোনালোকে নিজৰ CV চেণ্ড কৰিব পাৰে আৰু যিসকলক শ্বৰ্টলিষ্ট কৰা হ'ব তেওঁলোককে কল কৰা হ'ব ইণ্টাৰভিউ কাৰণে চ' যিসকলে এলিজিবল হয় তেওঁলোকে সোনকালে এপ্লাই কৰিব। নেক্সট হৈছিলে ৱাক ইন ইণ্টাৰভিউ ৰিকভাৰী কালেকশ্যন এজেঞ্চি দৰকাৰ হৈছিলে ৰিকুৱাৰ্ছ ফলোয়িং পার্সোনেল টেলিকলার ফর গুয়াহাটী গুড কমান্ড ইন ইংলিশ এন্ড ফিল্ড কালেকশন এক্সিকিউটিভ ফর নর্থ ইস্ট ফর ইন্টারভিউ কল নাম্বার দিয়া আছে আর ইয়াত এটা কথা উল্লেখ করা আছে উই আর নট প্লেসমেন্ট কনসালটেন্ট ঠিক আছে তেওঁলোক কোনো কনসালটেন্ট নহয় প্লেসমেন্ট এজেন্সি নহয় আৰু আপোনালোকে যদি কোনোবা এপ্লাই কৰিব বিচাৰে ডাইৰেক্টলি যোগাযোগ কৰিব আৰু যোনটো পষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে সেই পষ্টৰ বিষয়ে ভালদৰে আলোচনা কৰি ল'ব যাতে কোনো ধৰণৰ খেলিমেলি নহয় আৰু জবটো কৰাৰ পিছত যাতে কোনো ধৰণৰ আপোনালোকে বেমেজালিত পৰিব লগা নহয় ঠিক আছে চ' পষ্টকেইটা আছিলে দৰকাৰ হৈছিলে টেলিকলাৰ গুৱাহাটী লোকেশ্যনৰ কাৰণে আৰু ফিল্ড কালেকশ্যন এক্সিকিউটিভ গোটেই নৰ্থ ইষ্টৰ কাৰণে দুটা পোষ্ট আছে যিসকলে এলিজিবল হয় তেওঁলোকে এবাৰ যোগাযোগ কৰি ল'ব আগতীয়াকৈ সুধি ল'ব চেলাৰী কিমান দিব কোৱালিফিকেশ্যন কি লাগিব কোন ঠাইৰ বিশেষকৈ কাম কৰিব লাগিব সকলো কথা আগতীয়াকৈ কনফাৰ্ম কৰি ল'ব তাৰপিছত এপ্লাই কৰিব। নেক্সট হৈছিলে পিয়নিয়ৰিং এণ্ড লিডিং অটোমোবাইল অৰ্গেনাইজেশ্যন হেডকোৱাৰ্টাৰ এট গুৱাহাটী দৰকাৰ হৈছিলে চেলছ এক্সিকিউটিভ ঠিক আছে চেলছ এক্সিকিউটিভৰ ভেকেঞ্চি হয় কেণ্ডিডেটজন অটোমোবাইলৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব কনজিউমাৰ ডিউৰেবলছ কাৰ এছেচৰিজ উড বি প্ৰিফাৰ্ড চ' এইখিনি যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব
চেলাৰি এট পাৰ উইথ বেষ্ট ইন ইণ্ডাষ্ট্ৰি। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, বায়'ডাটাৰ সৈতে ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ আপোনালোকে মেইল কৰিব লাগিব তলত দিয়া মেইল আইডিৰ জৰিয়তে। যোগাযোগ নাম্বাৰো দিয়া আছে, যদি কোনোবা এপ্লাই কৰিব বিচাৰে আৰু যদি কিবা জানিব লগা থাকে তেতিয়াহ'লে এবাৰ যোগাযোগ কৰি ল'ব, আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰি ল'ব, তাৰপিছত এপ্লাই কৰিব। নেক্সট হৈছিলে ৰিকুৱাৰ্ড এ ফ্ৰণ্ট ডেস্ক এক্সিকিউটিভ ইন এ কনষ্ট্ৰাকশ্যন ফাৰ্ম এট গুৱাহাটী। ফ্ৰণ্ট ডেস্ক এক্সিকিউটিভ দৰকাৰ হৈছিলে কনষ্ট্ৰাকশ্যন ফাৰ্মৰ কাৰণে গুৱাহাটী লোকেশ্যনত। যদি কোনোবাই এপ্লাই কৰিব বিচাৰে আপোনালোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড চিভিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে। নেক্সট হৈছিলে এজন আৰ্কিটেক্ট এক্সপিৰিয়েঞ্চৰ সৈতে বিচৰা হৈছিলে এটা কোম্পানীৰ কাৰণে। চ' ইয়াত সকলো তথ্য উল্লেখ নাই, কেৱল মোবাইল নাম্বাৰ দিয়া আছে, এবাৰ যোগাযোগ কৰি ল'ব যদি আপোনালোকে আৰ্কিটেক্ট হয় আৰু কাম কৰিব বিচাৰে, যোগাযোগ কৰি ল'ব, আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰি ল'ব, তাৰপিছত এপ্লাই কৰিব। নেক্সট হৈছিলে ছায়েন্স টিচাৰ দৰকাৰ হৈছিলে ফ্ৰম এম এছ চি এণ্ড বি এড, এম এছ চি কৰা বা বি এড লগতে বি এড থাকিব লাগিব। কোৱালিফাইড ফৰ শান্তি নিকেতন হাই স্কুল নিয়াৰ বামুণীবিদাম ৰেলৱে কলনী, চ' গুৱাহাটী বামুণীবিদামৰ কাৰণে হয়। চেলাৰী নিগচিয়েবল হয়, যদি কোনোবা এলিজিবল হয় কাম কৰিব বিচাৰে টিচাৰৰ কাৰণে তেতিয়াহ'লে কণ্টেক্ট কৰিব, যোগাযোগ নাম্বাৰ দিয়া আছে, আগতীয়াকৈ সকলো কনফাৰ্ম কৰি ল'ব, তাৰপিছত এপ্লাই কৰিব। নেক্সট হৈছিলে আৰ্জেণ্টলি ৰিকুৱাৰ্ড হৈছিলে বেক এণ্ড এক্সিকিউটিভ, গুড ইংলিছ এণ্ড এক্সেল ইজ ৰিকুৱাৰ্ড, চেলাৰী 10,000 to 15,000 হ'ব। কণ্টেক্ট নাম্বাৰ দিয়া আছে, মেইল আইডি দিয়া আছে, যিসকলে বেক এণ্ডৰ কাম কৰিছে আগতে কল চেণ্টাৰত বা যি য'তে নহওক, তেওঁলোকে যদি এপ্লাই কৰিব বিচাৰে ইয়াত কৰিব পাৰে। ইংলিছত ভালদৰে নলেজ থাকিব লাগিব, লগতে এক্সেল ভালদৰে জানিব লাগিব। মেইল আইডি দিয়া আছে, যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে। নেক্সট হৈছিলে বিই চিভিল কৰা দৰকাৰ হৈছিলে এটা এক্সিকিউটিং গভৰ্মেণ্ট প্ৰজেক্টৰ কাৰণে। মিনিমাম 4 বছৰৰ পৰা 5 বছৰৰ অভিজ্ঞতা বিচৰা হৈছে। চেলাৰী এজ পাৰ ইণ্ডাষ্ট্ৰি মতে হ'ব, যিসকলে এলিজিবল হয় চিভিলৰ অভিজ্ঞতা আছে তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ চিভিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে। নেক্সট হৈছিলে টিচাৰৰ ভেকেঞ্চি হয় একাউণ্টেঞ্চি আৰু ইকনমিক্স, ইষ্টাৰ্ণ ভেলী কলেজ আদাবাৰী তিনিআলি গুৱাহাটীত আছে। যদিহে এপ্লাই কৰিব বিচাৰে আপোনালোকে তলত দিয়া মেইল আইডিত নিজৰ চিভি চেণ্ড কৰিব পাৰে, আৰু যোগাযোগ নাম্বাৰ দিয়া আছে, যদি আপোনালোকে কথা পাতে তেতিয়াহ'লে সকলো কথা কনফাৰ্ম কৰি ল'ব পাৰিব, তাৰপিছত এপ্লাই কৰিব পাৰিব। নেক্সট হৈছিলে আৰ্জেণ্টলি নিড হৈছিলে এমপ্লয়িজ ফৰ ডি টি পি অপাৰেটৰ, আছামিজ, ইংলিছ টাইপিং, ডিজাইনিং এণ্ড অনলাইন এপ্লাই। চ' মোবাইল নাম্বাৰ দিয়া আছে, এবাৰ যোগাযোগ কৰি ল'ব পাৰে যদি সেইখিনি অভিজ্ঞতা আছে আৰু কৰিব বিচাৰে, আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰি ল'ব, তাৰপিছত এপ্লাই কৰিব। মেডিচিটি ডেণ্টেল ক্লিনিকত দৰকাৰ হৈছিলে ৰিচেপশ্যনিষ্ট, লগতে গুড কমিউনিকেশ্যন স্কিল থাকিব লাগিব। যোগাযোগ নাম্বাৰ দিয়া আছে, মেইল আইডি দিয়া আছে, যিসকলে এলিজিবল হয় এপ্লাই কৰিব বিচাৰে তেওঁলোকে আগতীয়াকৈ এবাৰ কনফাৰ্ম কৰি ল'ব যোগাযোগ কৰি, আৰু ডাইৰেক্টলি মেইল আইডিত নিজৰ চিভিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে। নেক্সটো এগৰাকী ছোৱালী বা গাৰ্ল বিচৰা হৈছিলে অফিচ এচিষ্টেণ্টৰ কাৰণে, হু হেজ প্ৰফিচিয়েঞ্চি ইন ইংলিছ, এক্সেল, ৱৰ্ড এণ্ড আদাৰ অফিচ ৱৰ্ক। চ' এগৰাকী লেডি দৰকাৰ হৈছিলে ছোৱালী, চ' যিসকলে এইখিনি কাম কৰিব পাৰে তেওঁলোকে এপ্লাই কৰিব পাৰে, যোগাযোগ নাম্বাৰ দিয়া আছে, ডাইৰেক্টলি কল কৰিব, সকলো কথা আগতীয়াকৈ কনফাৰ্ম কৰিব, তাৰপিছত ইণ্টাৰভিউ শ্বিডিউল কৰিব। এটা ৰিয়েল ইষ্টেট কোম্পানীত গুৱাহাটী বেছড, নৰ্থ ইষ্ট বেছড হয়, তেওঁলোকে হায়াৰিং কৰিছিলে ফৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া লোকেশ্যনৰ কাৰণে। প্ৰথমটো হৈছিলে জি এম কোৱালিটি কণ্ট্ৰল এণ্ড কণ্ট্ৰেকশ্যন, বি টেক উইথ মিনিমাম 10 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ ইন কনষ্ট্ৰাকশ্যন, প্ৰিফাৰেবলি ইন ৰিয়েল ইষ্টেট প্ৰজেক্ট মেনেজমেণ্ট। ছেকেণ্ড হৈছে ছেলছ মেনেজাৰ, এনি গ্ৰেজুৱেট হ'লে এপ্লাই কৰিব পাৰিব, লগতে 3 পৰা 5 বছৰৰ অভিজ্ঞতা বিচৰা হৈছে। ইন ৰিয়েল ইষ্টেট ছেলছ ইজ মাষ্ট, ঠিক আছে। চ' যিসকলে এলিজিবল হয় বা আগতীয়াকৈ কাম কৰিছে তেওঁলোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰে, মেইল আইডি দিয়া আছে, ডাইৰেক্টলি মেইল আইডিত নিজৰ সকলো তথ্য তাত আপলোড কৰি মেইল কৰিব পাৰে। নেক্সট হৈছিলে ফাৰ্মাচিষ্ট দৰকাৰ হৈছিলে, লগতে লাইচেঞ্চ থাকিব লাগিব গুৱাহাটী লোকেশ্যনৰ কাৰণে। বহুতে আগতে কমেণ্ট কৰিছিলে তেওঁলোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব, যোগাযোগ নাম্বাৰ দিয়া আছে, ডাইৰেক্টলি যোগাযোগ কৰিব, সকলো কথা আগতীয়াকৈ কনফাৰ্ম কৰিব, চেলাৰী কিমান দিব বা কোনটো প্ৰপাৰ লোকেশ্যন, টাইমিং, সকলো কথা আগতীয়াকৈ কনফাৰ্ম কৰি ল'ব যাতে আপোনালোকে কাম কৰাৰ সময়ত কোনো ধৰণৰ বেমেজালি সৃষ্টি নহয়, সেইটো কাৰণে আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰিব। চ' যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব। চ' গাইজ, এইখিনি আছিলে আজিৰ দিনটোত আপোনালোকক জনাবলগীয়া চাকৰিৰ বাৰ্তাসমূহ। যিসকলে এলিজিবল হয় তেওঁলোকে সোনকালে এপ্লাই কৰিব, আগৰ দিনটোৰ দিনক আৰু আমি ভিডিঅ'তে আলোচনা কৰিম যিমানবোৰ জব ওলাই থাকিব। চ' গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আপোনালোকে সদায় দিনীয়া ভিডিঅ'বোৰ চাই কেনে জব এপ্লাই কৰিব পাৰে। চ' ভিডিঅ'টো ইমানটোৱে আছিলে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।